পাইছে নাই পাইছে নাই মই পাইছো বুলি ভাবিছো হ'বগৈ নে কেলে নহব 100% হ'ব যায় এতিয়াতো গম পাই গৈছে কেনেকে ট্ৰেড কৰে ক'ৰ পৰা মাৰ্কেট যায় ক'ৰ পৰা ডাউন যায় গম পাইছে নাই এতিয়া পাইছো বুজি পাইছে এতিয়া এইটো চাও ৰ'ব এই ভিডিঅ'ত চালে মানে দিগদাৰ হ'ব মই দেখাই নিদিওঁ মানে চবকে দেখাবলৈ হ'লে মোৰ ওচৰত আহিব লাগিব এনেই মই দেখাই নিদিওঁ মানে মই এতিয়া এই স্ক্ৰীনখন দেখাই দিব নোৱাৰো মানে কি কৰি আছো আচ্ছা আপোনাৰতো এক্সপিৰিয়েঞ্চো আছে আগতে শিকিছেও হয় নাই আপুনি এনেই বহি লওক আপুনি আগতে শিকিছেও আগতে এইবিলাক বস্তু শিকাইছিলে নাই হা আপুনিতো বহুত টকা দি শিকিছিলে অনলাইন কৰিছিলে অসমৰ মানুহৰ ওচৰতে কৰিছিলে তেওঁলোকে এনেকুৱা কি শিকালে মানে আপুনি ট্ৰেড কৰিব পৰা কৰি নিদিলে মানে হা গ্ল'বেল মাৰ্কেটৰ ওপৰত আমিতো ইণ্ডিয়ান মাৰ্কেটতে কাম কৰোঁ গ্ল'বেল মাৰ্কেটৰ কথা আমি কেনেকৈ মাৰো হেৰি কৰিম হয় নাই ইয়াত ভাল লাগিছেনে এতিয়া ইণ্টাৰেষ্টিং হৈ গৈ আছে ন আৰু বেছি বস্তু নাই আৰু ষ্টক মাৰ্কেট শিকিবলৈ দেখিছেনে কিমান বৃদ্ধ মানুহ আহি গৈছে চাই লওক আপোনালোকে কিমান এওঁলোকে মন দি কাম কৰিছে কিতাপ পঢ়িছে পাইছেগৈ নাই ছাপৰ্ট ৰেজিষ্টেঞ্চ হৈ গ'ল মাৰ্কেট ক'ৰ পৰা নামে ক'ৰ পৰা আহে গম পালে নহয় এতিয়া কেনেকৈ আহে আমি যিবোৰ শিকাইছোঁ ৰিয়েল মাৰ্কেটৰ কাম কৰিছে নাই লাৰ্ণিং প্ৰচেছত আছে এতিয়া শিকি আছে দেই আমাৰ এজন উমৰজী মোৰ প্ৰতিটো ভিডিঅ'তে এজন মানুহে একদম কমেণ্ট এটা মাৰে মই চাই থাকোঁ আকৌ মইতো চব চাওঁ প্ৰতিটো ভিডিঅ'তে কমেণ্ট এটা মাৰে এইজন কিন্তু মোৰ বন্ধু আগতে ৰুমমেট আছিলে এওঁ নামটো দিলা এনেই এওঁ শিৱসাগৰ হয় দেই এওঁ কিন্তু এক্সপাৰ্ট বনি গৈছে 2 এদিনত কিন্তু তেওঁক দেখিছেনে তেওঁ হাফ পেণ্ট পিন্ধিহে ক্লাছ কৰিবলৈ আহিছে লোকেল মানে তেওঁ গম পাইছেনে এইজন ছাৰ স্কুলৰ ছাৰ হয় আপুনি টেটৰ ছাৰ নহয় জানো টেট মানে মই ৰেগুলাৰ হয় ৰেগুলাৰ লখিমপুৰত মাস্কখন মাৰি থ'লে হৈ গ'ল কোনো চিনি নাপায় আপোনাক মোৰ ভিডিঅ' চাইনো কেইটা মানুহে চিনি পাবলৈ এইজনো এক্সপিৰিয়েঞ্চ আছে এইজনো ট্ৰেড কৰি আছে কিন্তু কেতিয়াবা ফচি যায় আৰু CP 2টা লৈ পিনি হয় নাই